এয়া আজি ইলিচ মাছ বেঙেনাৰ লগত পাতলীয়া জোল বনাম ভিডিঅ'টো আগলৈ চাই থাকিব মাছখিনি মই ধুনীয়াকৈ নিমখ হালধি লগাই লৈছোঁ আৰু এইফালে মই বেঙেনাখিনিও ধুনীয়াকৈ কাটি ল'লোঁ পিচ পিচ এয়া ফ্ৰাই কৰি যিহেতুকে ইমান সৰু কৰিব নালাগে অলপ ডাঙৰ ডাঙৰকৈ থ'লে হ'ল বেঙেনাখিনি ভালকৈ কাটি ল'লোঁ তাৰপিছত এয়া পানী দি পেলাই মই ধুনীয়াকৈ ধুই ল'লোঁ কটা আগতে ধুইছিলোঁ যদিও কটাৰ পিছত আকৌ এবাৰ ধুই ল'লোঁ তেতিয়া আৰু হালধি নিমখ দিম দিয়েখিনি মই সানি থৈ দিম অলপ দেরি মাছখিনি ফ্রাই করে তাতে সেইখিন ফ্রাই করে লম লগত আলু দিম কেরাহীন পাতি তেল গরম হব লাগিল তারপর মাছ কে পিস মানে দিয়ে দিল মাছত ধুনিয়াকে কণী আছে তো মাছকৈ পিচ মই বেছি নাভাজোঁ অলপ ঢিলা ঢিলাকৈ ৰাখিম বেঙেনাৰ লগত জোল বনালে মাছকৈ পিচ অলপ মানে ঢিলাকৈ ৰাখিব লাগে খাবলৈ বেছি সোৱাদ হয় আৰু কণী আছে যিহেতুকে বেছিকৈ ভাজিলে টাইট হৈ যাব এয়া হৈ গ'ল মোৰ মাছ ভাজা মই বেছি ভজা নাই অলপ ঢিলা ঢিলাকৈ ভাজিছোঁ অলপ লাগি ধুইছিলে এপিচ তাৰপিছত সেইখিনি তেলতে আকৌ বেঙেনাখিনিও ভাজি ল'লোঁ মই বেঙেনাখিনি বেছি ভাজিব নালাগে এনেও সিজি যাব তথাপিও মই ইলটি সিলতিকৈ ফ্ৰাই কৰি ল'লোঁ ধুনীয়াকৈ আৰু এনেকৈ ভাজি ল'লে খাবলৈ খুব বেছি সোৱাদ হয় আৰু আলুখিনিও লগতে ভাজি ল'লোঁ আলুখিনি উলিওৱাৰ পিছত মই ইয়াতে পিঁয়াজ কাটি দিলোঁ লগতে আদা নহৰু অলপো দি দিছোঁ অকণমান কালাৰ কাৰণে ৰেড চিলি আৰু নিমখ দি দিবৰ কাৰণে পিঁয়াজখিনি সিজিবৰ কাৰণে নিমখ অলপ দিছোঁ লগতে জিৰা সেয়া আৰু মছলা তাৰপিছত সেইফালে আলুখিনি দি অলপ উতলাম আলুখিনি সিজাৰ পিছতহে মই বেঙেনা দিম পানী ঢালি দিলোঁ হৈ গ'ল আমাৰ বেঙেনাখিনি দি দিলোঁ এয়া মাছকে পেচ দি দিলোঁ এতিয়া দহ পোন্ধৰ মিনিট উতলিবলৈ দিম তাৰপিছত ধনিয়া দি দিম এয়া হৈ হৈয়ে গৈছে আমাৰ মাছৰ আঞ্জা ৰেডি ইলিচ মাছ বেঙেনা পাতলীয়া আঞ্জাখন আমাৰ ৰেডি হৈ গৈছে এতিয়া গৰমে গৰমে পৰিৱেশন কৰি আপোনালোকক দেখাই আছোঁ এয়া দেখিছেনে ইমান ধুনীয়া কালাৰফুল দেখিবলৈ যিমান ধুনীয়া হৈছিলে খাবলৈ সিমানেই টেষ্টি আছিলে আৰু খুব গৰম হৈ আছিলে একেবাৰে মানে কেৰাহীৰ পৰা নমায়ে ভাতখিনি বাহিৰলৈ খাম খাওঁ বুলি আৰু টেষ্ট কৰিবলৈ জনাওঁ ইমান গৰম আছিলে আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ মজা